নামাতো মই এটা কথা আৰু ক'বলৈ বিচাৰিম আপোনালোকে স্কেমটো একচুৱেলি বুজিয়ে নাপালে কিমান ডাঙৰ স্কেম সেইকাৰণে আপোনালোকে ৰিয়েলাইজ নকৰিলে এবাৰ ভাবি চাওক ফ্ৰীডম অফ স্পীচ হুৱেৰ ইজ ফ্ৰীডম অফ স্পীচ আজি কোনোবাই কিবা এটা কথা ক'লে পাছদিনা কি কৰে তেওঁক জেলত ভৰাই দিয়ে আৰু বাকী মানুহবিলাকে ঘৰত বহি ৰং চাই ফেচবুকত কমেণ্ট কৰে কিয় আপোনালোকৰ ঘৰত হোৱা নাই কাৰণে নে কি দেখাত দেখি ৰাস্তা ফ্লাইঅভাৰ বনাই লাভ নাই দেখাত দেখি যিবোৰ ৰাস্তা ফ্লাইঅভাৰ সেইটো চেণ্ট্ৰেলৰ ফাণ্ড এণ্ড ডেট ইজ আৱাৰ মানি আমাৰ টেক্স আমাৰ কৰ अच्छे दिन आएंगे जिंदगीत अच्छे दिन নাই এইটোতো বাদে দিয়ক এইবাৰতো বাদে দিলোঁ মই অহাবাৰো যদি মানুহ ৰূপে জন্ম লয় अच्छे दिन দেখা পাম বুলি আশা নকৰিব আমি সকলোৱে দেখিছোঁ দল বাগৰি আছে বোলে আজি বোলে কি আজি বোলে বগা চোলা কালি বোলে কলা চোলা পৰহি বোলে গেৰুৱা চোলা কিন্তু চোলাটোহে সলনি হৈছে মানুহটো সলনি হোৱা নাই আত্মা সলনি হোৱা নাই ভিতৰত থকা পচা মনটো এতিয়াও কিন্তু সলনি হোৱা নাই ভিতৰত আছে নিজৰ স্বাৰ্থত একো কৰি থকা নাই ভিতৰত আছে ছাত্ৰ সমাজৰ স্বাৰ্থত জেলত গৈছে ভিতৰত আছে ছাত্ৰ সমাজক সহায় কৰাৰ নামত নিজৰ সন্তান নিজৰ সকলোবোৰ হেৰুৱাইছে আজি মই এইটো ৰূপ কিয় ধৰিব লগা হৈছে আজি মোক আজি বহুতে চণ্ডাল বুলি মাতে কিন্তু ভিক্টৰ দাস কিয় চণ্ডাল হ'বলগীয়া হ'ল সেইটো এটা প্ৰশ্ন ভিক্টৰ দাস চণ্ডাল হ'বলগীয়া হৈছে কাৰণ ভিক্টৰ দাসৰ নিজৰ ঘৰত নিজৰ দেউতাকৰ মাৰ্ডাৰ হৈছে তাৰপিছত মোৰ ৰিয়েলাইজেশ্যন হৈছে তাৰে আগত ময়ো কিন্তু এনেকুৱা আছিলোঁ যে কি নাই ঠিকে আছে কোনোবা হৈছে কিবা হৈছে কিন্তু মই যেতিয়া ৰিয়েলাইজ কৰিছোঁ যে পাপা নোহোৱাৰ পিছত চাট এখন নোহোৱা হৈ গৈছে সেনেকৈ প্ৰত্যেকটো ফেমিলিত যেতিয়া কোনোবা এজন মানুহ নোহোৱা হৈ যাব কি তেতিয়া অসমবাসী ৰাইজৰ কি চকু ফুল খাব নেকি যে মোৰ ঘৰত হোৱা নাই সেইকাৰণে আজি জোনমণি ৰাভাৰ কেছ না কোনো মিডিয়াত ফ্লেছ হৈ আছে না ফেচবুক না ক'ৰবাত কিয় কি কাৰণত কাৰণ নিজৰ ভণ্টিক হেৰুৱা নাই নে কোনোবা নিজৰ মাকে নিজৰ ছোৱালীজনীক হেৰুৱা নাই তাৰমানে কি আমি এইটো অপেক্ষাতে ৰৈ আছোঁ নেকি যে প্ৰত্যেক ঘৰত যেতিয়ালৈকে এটা এটা বলি নহ'ব তেতিয়ালৈকে কি আমি কি চকু মেল নাখাব নেকি আমাক মই আজি অসমবাসী ৰাইজক আকৌ এবাৰ পুনৰ এবাৰ হাতযোৰ কৰি এটাই প্ৰণাম কৰিবলৈ বিচাৰোঁ যে উই লিভ ইন আ ডেম'ক্ৰেটিক কাণ্ট্ৰি and it is we the people who can choose our king and if you are choosing our king we should choose it very properly কাৰণ আমাৰ ৰজাই প্ৰজাৰ কথা ভাবিছেনে নাই সেইটো চাব লাগে নে নিজে নিজৰ কথা ভাবি আজি অমুকত মাতি কালি ভৌগত স্কুল আৰু অমুক জেগাত নিজৰ কাৰণে কৰি আছে নে অসমবাসী ৰাইজৰ কাৰণে কৰি আছে দেখাত দেখি ৰাস্তা ফ্লাইঅভাৰ বনাই লাভ নাই দেখাত দেখি যিবোৰ ৰাস্তা ফ্লাইঅভাৰ সেইটো চেণ্ট্ৰেলৰ ফাণ্ড এণ্ড ডেট ইজ আৱাৰ মানি আমাৰ টেক্স আমাৰ কৰ আজি তেওঁলোকে আপোনালোকৰ কাৰণে কি কৰি আছে সেইটোহে ডাঙৰ প্ৰশ্ন আৰু সেই প্ৰশ্নটো আপোনালোকে নিজেই নিজক এবাৰ সুধি চাওক যে আপোনালোকে চুজ কৰা ৰজাজনে প্ৰজাৰ কথা ভাবিছেনে নিজেই নিজৰ কথা ভাবি আছে আজি কেইটা মন্ত্ৰী MLAৰ পুতেক গভৰ্ণমেণ্ট স্কুলত পঢ়ি আছে আজি কেইটা মন্ত্ৰী MLAৰ পুতেক গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজ বা গভৰ্ণমেণ্ট মেডিকেল কলেজত পঢ়ি আছে তেওঁলোকৰ পুত্ৰ বা তেওঁলোকৰ পুত্ৰীয়ে কিন্তু আজি ইংলেণ্ড বা আপোনাৰ জাৰ্মানী বা বহিৰাজ্য চাইছেনে নিজক তো সেই প্ৰশ্নবোৰৰ উত্তৰ নিজে নিজক এবাৰ দিয়ক আপোনালোকে আৰু মেইন কথাটো হৈছে আজি অকল মানে এজন মানুহ বুলিয়ে নহয় আজি বহুত আগৰ পৰাই মই দেখি আছোঁ আৰু মোৰ চতুৰ্থ স্তম্ভত মোৰ এটা প্ৰশ্ন আছে ইয়াতে যে কি যেতিয়ালৈকে পৰাগ দাস আমি সকলোৱে পৰাগ দাসক চবেই চিনি পাওঁ মই সৰুৰ পৰা যেতিয়া আমি সৰু আছিলোঁ তেতিয়া পৰাগ দাসৰ নিজৰ ভাগিনীয়েক মোৰ লগত একেলগে পঢ়ে তো কি এনেকুৱা ধৰণৰ পৰিস্থিতি আকৌ আহিব নেকি আৰু উই ৰিয়েলি ইন আ ডেম'ক্ৰেটিক কাণ্ট্ৰি দিছ ইজ আ ভেৰি বিগ কুৱেশ্যন টু বি আস্কড টু দ্য পিপল অফ আছাম টু দ্য পিপল অফ দি কাণ্ট্ৰি এণ্ড আমি এতিয়াও যদি ভালকৈ ৰিয়েলাইজ কৰোঁ এতিয়াও কিন্তু সেই ইষ্ট ইণ্ডিয়া কোম্পানীৰ পলিচি বা পলিটিক্সে চলি আহিছে আজিৰ ডেটতো হিন্দু মুছলমানক লৈয়ে কাজিয়া হৈ আছে আজিৰ ডেটতো এটাই কথা কি কাষ্ট ক্ৰিড এণ্ড ছেক্সত মানুহক কি কৰা হৈ আছে মানুহক বিভাজিত কৰা হৈছে কিয় এই বিভাজন মনত ৰাখিব যোৱাকালি আমি সকলোৱে কি উই চেলিব্ৰেটেড ইণ্ডিপেণ্ডেন্স ডে এণ্ড ৰিমেম্বাৰ মাই ডিয়াৰ ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছ আমি আজাদী তেতিয়া পাইছিলোঁ ৱেন উই ৱেৰ ইউনাইটেড এণ্ড যেতিয়া নিৰ্ভয়ে প্ৰাণৰ কোনো ভয় নোহোৱাকৈ আমি আগুৱাই গৈছিলোঁ আৰু মাত মাতিবলৈ ভয় কৰা নাছিলোঁ ফ্ৰীডম অফ স্পীচ হুৱেৰ ইজ ফ্ৰীডম অফ স্পীচ আজি কোনোবাই কিবা এটা কথা ক'লে পাছদিনা কি কৰে তেওঁক জেলত ভৰাই দিয়ে আৰু বাকী মানুহবিলাকে ঘৰত বহি ৰং চাই ফেচবুকত কমেণ্ট কৰে কিয় আপোনালোকৰ ঘৰত হোৱা নাই কাৰণে নে কি আজি মোটামুটি ছেপ্টেম্বৰ মাহত মই কৈছিলোঁ যে ছেপ্টেম্বৰ মাহত ADREৰ ক্ষেত্ৰত আপোনালোকে স্কেমটো একচুৱেলি বুজিয়ে নাপালে কিমান ডাঙৰ স্কেম সেইকাৰণে আপোনালোকে ৰিয়েলাইজ নকৰিলে এবাৰ ভাবি চাওক দেৰ ৱেৰ অলমষ্ট এৰাউণ্ড 26 লাখ ষ্টুডেণ্টছ 26 লাখ ষ্টুডেণ্ট 26,000 পোষ্ট পাৰ পোষ্ট কৰা হৈছিলে যে এইটো দুখীয়া পাইছে কিন্তু সেই যিকেইটাই পোৱা নাছিলে সেইকেইটা কিন্তু এতিয়াও কি হৈ আছে সেইকেইটা কিন্তু এতিয়াও মনে মনে আছে মই এতিয়াও বহু কথা জানো কিন্তু মই মাত নামাতো মই এটা কথা আৰু ক'বলৈ বিচাৰিম বহুখিনি ADRE পোৱা ষ্টুডেণ্টে তেওঁলোকৰ দুমাহৰ যিটো এইবাৰ
হৈছে 2 মাহৰ দৰমহা একেলগে হৈছে সেই দৰমহা ৰিলিজ কৰিব পৰ্যন্ত বহু জাগাত পইচা দিব লগা হৈছে খুলিব লাগিলে বহুত কথা খোলা যাব তো সেইকাৰণে মই কৈ আছোঁ আৰু যিমানখিনি ভুক্তভোগী আছে ভুক্তভোগীক মই এটা কথা ক'ম raise your voice this is the good time to raise your voice because it is you the people who are choosing the king মই বাৰে বাৰে এটা কথা কৈ আছোঁ আৰু ভয় কিহৰ প্ৰাণৰ ভয় যাব কেইটা প্ৰাণ যাব কিমান প্ৰাণ যাব এনেকৈ এটা দুটা সিঁচৰিতভাৱে প্ৰাণ যোৱাতকৈ একেলগে ওলাই আহক চবে একেলগে মাৰকচোন গুলি কোনে কিমান গুলি মাৰিব পাৰে আৰু মেইন কথা মই এটাই কথা ক'ম এডিআৰি ক্ষেত্ৰত মই যেতিয়া কৈছিলোঁ মোক কৈছিলে যে ভিক্টৰ দাসে এভিডেঞ্চ দিব পৰা নাই হু ইজ ভিক্টৰ দাস হা তেতিয়া কম্পেয়াৰ কৰা হৈছিলে কিছুমান মানে হলিউডৰ কেৰেক্টাৰ্ছৰ লগত মই হলিউডৰ কেৰেক্টাৰ নহয় মই অসমৰে সন্তান মই লাচিতৰ দেশৰে সন্তান আৰু মোক দেউতাই যিখিনি শিকাই থৈ গৈছে বা মোৰ মায়ে মোক যিখিনি শিকাইছে মই এটাই কথা জানো যে সমাজখনৰ ভাল হ'ব লাগে আৰু সমাজৰ যদি ভাল বিচাৰে সমাজৰ মানুহ একত্ৰিত হ'ব লাগিব নখ জোকাৰিব লাগিব একেলগে আৰু মেইন কথা মই এইটোৱে ক'বলৈ বিচাৰিম যে আমি সকলোৱে একত্ৰিত হোৱাটো উচিত এণ্ড দিছ ইজ দ্য গুড টাইম ইফ ইউ কেনট চেঞ্জ ৰাইট নাও দেন পিছত পস্তাই লাভ নাই পিছত গালি পাৰি লাভ নাই আজি যোৱাকালি মই দেখিছোঁ বহুত নিউজ চেনেলত বহুতে কিবা কিবি ভিডিঅ' দি আছে সুধিছে আপোনালোকে এইখন চৰকাৰক লৈ সুখী নে কিন্তু হাজাৰজন মানুহক সোধাৰ পিছতো মোটামুটি এজন দুজনে সুখী বুলি কৈছে কিয় 999 মানুহখিনি কি হ'ল 999 মানুহখিনি কিয় সুখী নহয় আপোনালোকে নিজে এবাৰ প্ৰশ্ন কৰি চাওকচোন কিয় আপোনালোকে সুখী নহয় আপোনালোকৰে চিলেক্ট কৰা ৰজা নহয় জানো সেই ৰজাজনক আপোনালোকে এতিয়া কি কৰিব আপোনালোকে ৰজাক প্ৰশ্ন কৰিব নোৱাৰে নেকি নে ৰজাক প্ৰশ্ন কৰিব ভয় কৰে যিজন ৰজাক আপোনালোকে চুজ কৰিছে আমি সকলোৱে দেখিছোঁ দল বাগৰি আছে বোলে আজি বোলে কি আজি বোলে বগা চোলা কালি বোলে কলা চোলা পৰহি বোলে গেৰুৱা চোলা কিন্তু চোলাটোহে সলনি হৈছে মানুহটো সলনি হোৱা নাই আত্মা সলনি হোৱা নাই ভিতৰত থকা পচা মনটো এতিয়াও কিন্তু সলনি হোৱা নাই ভিক্টৰ দাসে নিজৰ স্বাৰ্থত একো কৰি থকা নাই ভিক্টৰ দাসে ছাত্ৰ সমাজৰ স্বাৰ্থত জেলত গৈছে